কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ সন্মুখত এইবাৰ ধৰা দিলে স্লথ বিয়েৰ অৰ্থাৎ মাটি ভালুকে। ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চল দৰ্শন কৰিবলৈ অহা বহিৰাজ্যৰ পৰ্যটকসকলক পুনৰ ৰোমাঞ্চিত কৰিলে পথৰ ওপৰত খোজকাঢ়ি আহি থকা ঢেকীয়া পতিয়াই। এই দৃশ্য দেখি অভিভূত হৈ পৰিল পৰ্যটকসকল। সমগ্ৰ দৃশ্য বন্দী হল টুৰিষ্ট গাইড টকিব আলীৰ কেমেৰাত। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মাটি ভালুকৰ আৱাসস্থলী যদিও অতি কম সংখ্যক পৰ্যটকেহে স্বচক্ষে দেখা পায় মাটি ভালুক। আনহাতে এতিয়া কাজিৰঙাৰ 2023-24 পৰ্যটন বৰ্ষৰ অন্তিম সময় আৰু মাত্ৰ 5 দিনৰ পাছত অন্ত পৰিব পৰ্যটন বৰ্ষ। কিন্তু এই অন্তিম সময়ছোৱা পৰ্যটকৰ বাবে অতি উপভোগ্য হৈ পৰিছে সেউজ বননিৰ মাজত বন্যপ্ৰাণীৰ বিচৰণৰ দৃশ্য। পৰ্যটকৰ দৃষ্টিত পৰিল বহুসংখ্যক দুৰ্লভ বন্যজন্তুৰ বিচৰণৰ মনোমোহা দৃশ্য। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ সন্মুখত এইবাৰ ধৰা দিলে স্লথ বিয়েৰ অৰ্থাৎ মাটি ভালুকে। ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চল দৰ্শন কৰিবলৈ অহা বহিৰাজ্যৰ পৰ্যটকসকলক পুনৰ ৰোমাঞ্চিত কৰিলে পথৰ ওপৰত খোজকাঢ়ি আহি থকা ঢেকীয়া পতিয়াই। এই দৃশ্য দেখি অভিভূত হৈ পৰিল পৰ্যটকসকল। সমগ্ৰ দৃশ্য বন্দী হল টুৰিষ্ট গাইড টকিব আলীৰ কেমেৰাত। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মাটি ভালুকৰ আৱাসস্থলী যদিও অতি কম সংখ্যক পৰ্যটকেহে স্বচক্ষে দেখা পায় মাটি ভালুক। আনহাতে এতিয়া কাজিৰঙাৰ 2023-24 পৰ্যটন বৰ্ষৰ অন্তিম সময় আৰু মাত্ৰ 5 দিনৰ পাছত অন্ত পৰিব পৰ্যটন বৰ্ষ। কিন্তু এই অন্তিম সময়ছোৱা পৰ্যটকৰ বাবে অতি উপভোগ্য হৈ পৰিছে সেউজ বননিৰ মাজত বন্যপ্ৰাণীৰ বিচৰণৰ দৃশ্য। পৰ্যটকৰ দৃষ্টিত পৰিল বহুসংখ্যক দুৰ্লভ বন্যজন্তুৰ বিচৰণৰ মনোমোহা দৃশ্য। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।